বজাৰলৈ আহি গ'ল বাজাজৰ নতুন বাইক। মাইলেজ দিব 102 কিলোমিটাৰ, দামো মাত্ৰ 95,000 টকাৰ পৰা আৰম্ভ। দেশৰ আগশাৰী দুচকীয়া বাহন নিৰ্মাতা কোম্পানী বাজাজ অটোই এনেকুৱা এখন বাইক নিৰ্মাণ কৰি উলিয়াইছে, তেনে বাইক বিশ্বৰ কোনো কোম্পানী বৰ্তমান সময়লৈকে নিৰ্মাণ কৰা নাই। আকৰ্ষণীয় ৰূপ আৰু স্পৰ্টি ডিজাইনেৰে সুসজ্জিত এই বাইকখন মুকলি কৰা অনুষ্ঠানত উপস্থিত থকা কেন্দ্ৰীয় পথ আৰু পৰিবহণ মন্ত্ৰী নীতিন গাডকাৰীও হয় বাজাজ অটোই মুকলি কৰে বিশ্বৰ প্ৰথমখন CNG বাইক বাজাজ ফ্ৰীডম। এই বাইকখনৰ মুখ্য বৈশিষ্ট্য হৈছে বাইকখন CNG আৰু পেট্ৰল দুয়োটা ইন্ধনতেই চলাব পাৰিব। 1 কিলোগ্ৰাম CNGত মাইলেজ পাব 102 কিলোমিটাৰ, 1 লিটাৰ পেট্ৰলত মাইলেজ পাব 67 কিলোমিটাৰ। বাইকখনত থাকিব 2 কিলোগ্ৰাম CNG চিলিণ্ডাৰ, থাকিব 2 লিটাৰ পেট্ৰল টেংক। ফুল টেংকি CNG আৰু পেট্ৰল মিলাই চলাব পাৰিব 330 কিলোমিটাৰ। এতিয়া আপুনি ভাবিব পাৰে এই বাইকখন CNG আৰু পেট্ৰলত কেনেকৈ চলাব। ইয়াৰ বাবে কোম্পানীয়ে বাইকখনৰ হেণ্ডেলত এটা ছুইচ দিছে। এই ছুইচত ক্লিক কৰিলে আপুনি CNG বা পেট্ৰল মোডত চলাব পাৰিব। বাজাজ অটোই আজি মুকলি কৰা বাইকখনত সংযুক্ত কৰা হৈছে 125 cc ইঞ্জিন। ইঞ্জিনটোৱে জেনেৰেট কৰিব 9.5 PS পাৱাৰ, 9.7 Nm টৰ্ক। বাজাজ ফ্ৰীডম বাইকখনৰ ওজন হৈছে 147 কিলোগ্ৰাম। স্পৰ্টি ডিজাইনেৰে সুসজ্জিত এই বাইকখনৰ 7টাকৈ ৰং উপলব্ধ হ'ব। আধুনিক বাইকৰ দৰে প্ৰায়বোৰ সুবিধাই ৰখা হৈছে এই বাজাজ ফ্ৰীডমত। বাইকখনত ৰাখিছে LED লাইট, এলআই, LCD ডিছপ্লে। কোম্পানীটোৱে মুঠ 3টা ভেৰিয়েণ্ট বাজাজ ফ্ৰীডম মুকলি কৰিছে, যিটো ডিছ ব্ৰেক আৰু ডাম ব্ৰেক ব্ৰেকিং ছিষ্টেম দুয়োটাই সৈতে উপলব্ধ হ'ব বজাৰত। বাজাজ ফ্ৰীডম ড্ৰাম, ড্ৰাম LED, ডিস্ক LED। অৱশ্যে ভেৰিয়েণ্ট অনুযায়ী দামো পিছে ইয়াৰ পৃথক পৃথক হ'ব। বাজাজ অটোৱে দাবী কৰা অনুসৰি এই বাইকখন চলাচলৰ খৰচ যিকোনো পেট্ৰল মডেলতকৈ প্ৰায় 50% হ্ৰাস পাব। অৱশ্যে বাইকখন গ্ৰাহকে পচন্দ কৰে নে নকৰে সেয়া পৰৱৰ্তী সময়তহে জানিব পৰা যাব। নিউজ ডেস্ক, অসম লাইভ 24।